ট্ৰেডিঙক লৈ মুখ্যমন্ত্ৰীগৰাকী সৰব হোৱাৰ চৌবিশ ঘণ্টা ন হওঁতে দেখা পোৱা গৈছে তেজপুৰতাৰে প্ৰায় তিনিশ কোটিৰো অধিক ট্ৰেডিং এপৰ নামত লুণ্ঠন কৰা হেমেন ৰাভা এতিয়া আৰক্ষী জালত পৰিছে আৰু একাংশ ভুক্তভোগী যুৱকৰ তৎপৰতাতে আৰক্ষীয়ে অৱশেষত আটক কৰিছে আৰু আহ পুৱাই এই যুৱকজনক আটক কৰি তেজপুৰ সদৰ থানাত ৰাখিছে আৰু মই দেখুৱাইছো পৰিৱেশটো এয়া হৈছে একাংশ ভুক্তভোগী আৰু আহ ঘটনা ক্ৰম অনুসৰি এই যুৱকজনৰ সৈতে কালি যিসকল ভুক্তভোগী যুৱক আছিল তেওঁলোকে একেলগে মিলিত হৈছিল একেলগে তেওঁলোকে এৰ দুপৰীয়া আহাৰো গ্ৰহণ কৰিছিল তাৰ পিছত দেখা গৈছিল নাটকীয়ভাৱে সেই এৰ যুৱকজনৰ ফালৰ পৰাই এৰ অপহৰণৰ গোচৰ দিছিল আৰক্ষীয়ে এৰ অভিযান চলাইছিল এই যুৱকজনক বিচাৰি আৰু ভুক্তভোগী যিসকল যুৱক আছে আহ তেওঁলোকেও এই যুৱকজনৰ সন্ধানত কিছুদিন ধৰি তেওঁলোকে নিজৰ বাবে কৈ অনুসন্ধান অব্যাহত ৰাখিছিল তাৰ মাজতে আজি পুৱা এৰ হেমেন ৰাভা বান্দৰ মাৰি এই যুৱকজনক প্ৰায় তিনিশ কোটি টকা লুণ্ঠন কৰি যুৱকজনক আটক কৰিছে মই তোমাক কাষলৈকে আহিছো তুমি কেনেধৰণে জড়িত হ'লা যিহেতু ইয়াতে এটা ট্ৰেডিঙৰ স্কেম চলিছে বুলি ইতিমধ্যে পইচা আছে ইয়াতে লগাই থওঁ তেওঁলোকে মাহেকত এইট পাৰ্চেণ্ট বা নাইন পাৰ্চেণ্ট এনেকে দিব বুলি কৈছিলে তেনেকে ধুনীয়াকে চলি আছিলে দুই তিনিমাহ কিন্তু যিহেতু এতিয়া ট্ৰেডিঙৰ লগত জড়িত সকলোকে আমাৰ চি এম চাৰে মানে এৰেষ্ট কৰিব বা তেওঁলোকৰ ট্ৰেডিঙ হেৰিসমূহ বন্ধ কৰিবৰ কাৰণে যিহেতু অৰ্ডাৰ দিছে যোৱাকালি আৰু আমি

তেনেকে কৈ কৈ ৰাতিলৈকে আমাৰ ওপৰত কিডনেপিং কেছ দিছে এয়া ডকুমেণ্টছ আছে তেওঁলোকে আমাৰ লগৰ প্ৰায় মোৰ লগৰ ছয় সাতজনৰ পৰা প্ৰায় পঁচিছ ত্ৰিশ লাখ টকা মানে আমাৰ তেওঁ সংগ্ৰহ কৰিছিল আৰু এতিয়া শুনিব পাৰিছো তেওঁ তিনিশ কোটি টকাৰো অধিক ধন মানে আমাৰ তেজপুৰ অঞ্চলতে মানে সংগ্ৰহ কৰিছে আৰু তেওঁ বেলেগৰ ইটো সিটো মুখৰ পৰা শুনিব পাইছো যে তেওঁ তেজপুৰতকে ধৰি আপোনাৰ বিহগুৰি আপোনাৰ সন্মুখত হওক বা আপোনাৰ ঘোৰা মাৰি যথেষ্ট পৰিমাণৰ মাটি সম্পত্তি ক্ৰয় কৰিছে কোটি কোটি টকাৰ মাটি সম্পত্তি ক্ৰয় কৰিছে ৰাইজক লুণ্ঠনভাৱে এনেদৰে এতিয়া দেখা পোৱা গৈছে আৰক্ষী জালত পৰিছে হেমেন ৰাভা আৰু লক্ষণীয় কথাটো হৈছে দীৰ্ঘদিন ধৰি এনেধৰণৰ এই যি ট্ৰেডিঙৰ ব্যৱসায় চলি আছিল কিন্তু কোনো মুখ খুলিব বিচৰা নাছিলে আৰু কালি মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰাৰ পিছত এতিয়া সকলো আগবাঢ়ি আহিছে আৰু বিশেষকৈ এৰ এই ট্ৰেডিং এপৰ জালত লক্ষণীয় ভাৱে আৰক্ষী আৰু অধিবক্তাও পৰিছে কিন্তু তেওঁলোক আহ মুখ খুলিব বিচৰা নাই মই এৰ গিনি কেপিটেল গিনি কেপিটেল নামৰ এটা প্ৰতিষ্ঠান গোপনে তেজপুৰত এটা কাৰ্যালয় খুলি তেওঁলোকে এই ব্যৱসায় চলাই আহিছিল আৰু আমাৰ হেমন্ত ছাৰৰ যেতিয়া বাক্যটো শুনিলো তেতিয়া মই লগালগ যি কেইজন মোৰ দাদা সকল আছে সকলোকে কলো যে উদ্ৰ মাৰক পৰিস্থিতি অত্যন্ত বেয়া হৈ আছে তেতিয়া দুদিন ধৰক দুদিনৰ আগৰ পৰা মই ছাৰক যে কৈ আছো যে ছাৰ উদ্ৰ মোৰ দাদা কেইজনৰ উদ্ৰ মাৰিব আহি আছে ছাৰ তেতিয়া নাথাকে যিকোনো বাহন আদি গুচি যায় ৰাতিপুৱা এবাৰ আহিলে এতিয়া হব অলপ এঘণ্টাৰ পিছত হব চেকন আহি আছে তেনেকে কৈ কৈ গোটেই ৰাতিটো পাৰ হৈ গল আৰু সেইকাৰণে খানা একেলগে আমি খানা খাইছো একেলগে ভালকে হোটেলত আছো তাৰপিছত ৰাতিপুৱাও একেলগে আছো আৰু কিডনেপিং কেছটো দিয়াৰ পিছত আমি ৰাতিপুৱা গম পাইছো কি হল মানে তৎক্ষণাত পুলিচে আহি আমাক গুচি গল না ওলোটাই তোমালোকক হয় দৰমহাটো আমাৰ দহ হাজাৰ আছিলে মই আছিলো ট্ৰেইলাৰ পোষ্টত আৰু এখেত আছিলে আমাৰতো এইবাৰ চেলছত পইচা উঠোৱা কাম নাছিলে আমাৰ ট্ৰেডাৰ ট্ৰেডিং কৰা কাম আছিলে ত' কি হ'ল কি এইটো বাকীখিনিতো শুনিলে গোটেই ৰাতি আমি একেলগে আছো ৰাতি আমি ভাত খাই একেলগে খানা বানা খালো খাই পেলাই ৰাতিপুৱা শুই আছোঁ শোৱাৰ পৰা যেতিয়া উঠিলোঁ মানে যেতিয়া গম পালোঁ পুলিচ আহিছে হোটেলত ত' তেতিয়া আমি দেখিলোঁ তাৰপৰা আমি হোটেলৰ ততলত যেতিয়া পুলিচৰ লগত নামিছোঁ তেতিয়া দেখিছোঁ যে তেখেতলোকৰ কোন কোন হয় নাজানো তেখেতলোকৰ কোনোবা ফেমিলিও হ'ব পাৰে তেখেতলোকে হাত উঠাইছে পুলিচৰ আগত আৰু কৈছে যে আমি বোলে তেখেতক কিডনেপ কৰি আনিছোঁ আমাৰ লগত মানে হেমেণ্ট ছাৰ ছাৰ বুলি কৈছে আমাৰ ছাৰ হয় হেমেন ছাৰৰ লগত আমাৰ চব ঠিকেই আছিলে চব ঠিক আছিল কিন্তু ঘৰৰ মানুহ বা ফেমিলিৰ মানুহে আমাৰ কিডনেপিং কেছত আপুনি দেখিব পাইছে আপোনালোকে নিজেও ইনভেষ্ট নিজেও ইনভেষ্ট কৰা হয় হঠাৎ আলাউদ্দিনৰ চাকি লাভ কৰাৰ দৰে সম্ভ্ৰান্ত অৰ্থাৎ ধনী হৈ পৰিছিল আৰু দামী বিলাসী বাহন ক্ৰয় কৰাৰ লগতে এইজন হেমেন্দ্ৰা ভাই বহু ঠাইত মাটিও ক্ৰয় কৰিছিল একাংশ লোকক পাণবন্দী কৰি আৰু দেখা পোৱা গৈছে প্ৰায় তিনিশ কোটিৰো অধিক টকা বুলি অভিযোগ উঠিছে তেওঁ আত্মসাত কৰিছে ট্ৰেডিঙৰ নামত আৰু যিহেতু এতিয়া আৰক্ষী জালত পৰিছে আৰু আহ যোগ এই যি হেমেন ৰাভা হেমেন ৰাভাৰ লগতে আহ তেওঁ প্ৰেয়সী গৰাকীও এই মুহূৰ্তত আমি দেখিবলৈ পাইছো তেজপুৰ আৰক্ষী থানাতে আছে কিন্তু লক্ষণীয় কথাটো হ'ব আৰক্ষীয়ে পৰৱৰ্তী সময়ত কিদৰে এই তদন্ত ক্ষীপ্ৰতাই গ্ৰহণ কৰে আৰু হয়তো হেমেন ৰাভাৰ লগত আৰু একাংশ যুৱক জড়িত থাকিব পাৰে সেইসকলো এই আওতাত আহিব কিন্তু লক্ষণীয় কথাটো হৈছে এই মুহূৰ্তত আমি পুনৰবাৰ উল্লেখ কৰিম এ হেমেন ৰাভাৰ এই ট্ৰেডিঙৰ জালত কিন্তু দেখা পোৱা গৈছে আৰক্ষী আৰু একাংশ অধিবক্তাও পৰিছিল তেওঁলোকেও বহু টকা ইনভেষ্ট কৰিছিল কিন্তু পৰৱৰ্তী সময়ত এই হেমেন্দোপন কৰিছিল আৰু অৱশেষত আজি আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছিল আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ